এতিয়া আমিও চাওঁ ভাই কেনেকুৱা ধৰণৰ ভূত। তো এতিয়া আহি পালোঁ, তো এই শ্মশানখনৰ কাষতে বাইকখন ইয়াতে ৰাখি দিম। এই যিখন শ্মশান, এই শ্মশানখনৰ মেইন পইণ্ট এই তাত। হাঁহি আছে সি, তো সি আকৌ মোক কৈ আছে বোলে কেনেকুৱা জেগাত আহিলোঁ, ভূত চুত একোৱে নাই। তো নমস্কাৰ আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। আজি মই আছোঁ, ৰাজীৱুল আছে মোৰ লগত, আৰু বেলেগ কোনো নাই, আৰু এটা জাষ্ট মোৰ সাৰথি, মোৰ বাইকখন আছে। তো আজি মই আহিছোঁ এটা অলপ বেলেগ টাইপৰ জেগাত, তাৰমানে ইয়াতে চাৰিওফালে একো নাই, কেৱল চাহ বাগান, আৰু মোৰ সন্মুখত এইখন আচলতে শাল গছৰ এটা বহুত বৃহৎ বাগান বুলি ক'ব লাগিব, কিন্তু তাৰ উপৰিও এইটো এটা শ্মশান বুলি ক'ব লাগিব। তো কথাটো হ'ল, খুব পুৰণি জেগা এইটো এটা, তাৰমানে আজি কেইদিনমান ধৰি আমাৰ আচলতে ওজৰে পাজৰে এটা কথা উঠি আছে যে এই জেগাখিনিত দিনৰ ভাগতো কোনো আহিব নোৱাৰে। তো শনিবাৰ বা মঙলবাৰ হ'লে ইয়াৰে ভিতৰত কোনো সোমাব নোৱাৰে। তো সোমালে হেনো কিবাকিবি চাউণ্ড ওলায়, মানুহে কান্দাৰ নিচিনা চাউণ্ড পায়, কোনোবাই চিঞৰি থকাৰ নিচিনা শব্দ ওলায়। তো যাৰ কাৰণে মই আজি এটা চেলেঞ্জিং ভিডিঅ' লৈ আহিছোঁ, ভিডিঅ'টো একদম শেষলৈকে চাব। আজি মই ইয়াৰে ভিতৰত সোমাম, এই যিখন শ্মশান দেখিছে আপোনালোকে ইয়াৰে ভিতৰত এণ্টাৰ কৰিম মই আৰু ৰাজীৱুলে। তো আমি আচলতে চাম সঁচাকৈ নে কথাবিলাক সঁচাকৈ নেকি কোনোবাই কান্দে, সঁচাকৈ তেনেকুৱা কিবা বিকট শব্দ ওলায় নেকি। আৰু যিহেতু আজি মঙলবাৰ সেইকাৰণে আহিছোঁ আজি। তো এতিয়া কথাটো হ'ল, আমিও চাব বিচাৰোঁ তেনেকুৱা কি আছে। তো এতিয়া মই ভিতৰত যাম, আপোনালোকে ভিডিঅ'টো একদম শেষলৈকে চাই থাকক। তো এতিয়া মোবাইলটো ৰাজীৱুলক দিছোঁ, ৰাজীৱুল মোবাইল ধৰ, তো ভিত চালো। এতিয়া আমিও চাওঁ ভাই কেনেকুৱা ধৰণৰ ভূত। তো এতিয়া আহি পালোঁ, তো এই শ্মশানখনৰ কাষতে বাইকখন ইয়াতে ৰাখি দিম। আৰু কথাটো হ'ল, ময়ো চাব বিচাৰোঁ তেনেকুৱা কি আছে, কি শব্দ ওলায়। কথাত ভয় ভয় লাগিছে নে নাই? ভয়ো লাগিছে, লাগিছে জাগাখন নতুন অহা না মোৰ, ভয়ো লাগে, মোৰ কিন্তু ভয় অলপো লগা নাই। তো অভাইটক মানুহ আমি, ঠিক আছে, এতিয়া ভিতৰত সোমাব লাগিব নেকি, দেখা যাওক আমি কি পাওঁ। তাৰমানে আজি কেইদিনমান আগতে দুজনমান মানুহ আহিছিলে ইয়াতে, তো সিহঁতৰ মুখৰ পৰা শুনা কথা আচলতে, তেওঁলোকে কিবা শুনিছে মানুহে কান্দা নিচিনাটো কিবা কিবি। তো সেইকাৰণে ভাবিলোঁ আমিও চাই আহোঁ আজি। তো এতিয়া বলক বেছি দেৰি নকৰোঁ, ডাইৰেক্ট ভিতৰত সোমাই পৰোঁ, ভিডিঅ'টো একদম শেষলৈকে চাই থাকিব। বাইকখন ইয়াতে ৰাখি দিলোঁ আৰু এতিয়া আমি দুয়োটাই লাহে লাহে সোমাই আহি পৰিলোঁ, তাৰমানে আগবাঢ়ি আছোঁ ভিতৰৰ ফালে। আৰু এই যিখন শ্মশান, এই শ্মশানখনৰ মেইন পইণ্ট, এই ওখ ঠাইখিনি যে আছে সেইখিনি আচলতে এই শ্মশানখনৰ মেইন পইণ্ট। আৰু আমি যাব লাগিব, এনেকৈ নামি যাব লাগিব এইখিনি দি। তো বেলেগটো একো দেখা নাই, আৰু মানুহে কোৱাৰ নিচিনা যেনেকৈ কিবা কিবি চাউণ্ড ওলায়, মানুহে চিঞৰে কান্দে, তো তেনেকুৱা শব্দ একো পোৱা নাই এতিয়ালৈকে। এতিয়া পিছলৈকে নাজানো কি হয়, গতিকে আপোনালোকে জড়িত হৈ থাকক, ভিডিঅ'টো একদম শেষলৈকে চাওক। আৰু এতিয়া আমি লাহে লাহে আগবাঢ়ি আছোঁ, একদম ভিতৰত সোমাম। চলো ৰাজীৱুল। এইটো আচলতে এটা ৰাস্তা অহা যোৱা কৰা, তো ভাটৌ চৰাইৰ মাত পাইছোঁ, বেলেগ একোৰে মাত পোৱা নাই, কিন্তু ইয়াত ভাটৌ চৰাই একদম প্ৰচুৰ পৰিমাণে আছেতো। তো সেইটো কাৰণে চৰাই চিৰিকটিটো থাকিবই, য'ত গছ গছনি হাবি জংঘল থাকিব তাত চৰাই চিৰিকটিও থাকিব। এতিয়া এতিয়ালৈকে একো পোৱা নাই কিন্তু আমি শব্দ ন, তই পালি নেকি কিবা? পোৱা নাই, পোৱা নাই। ভয় লাগিছে নেকি তোৰ? অলপ অলপ লাগিছে, গাখন বিৰাট ইয়াৰ বোলে ভয় লাগি গ'ল। একো নাই, ভয় কৰিলে ভয়। এই ভূত বোলা বস্তুটো এই কি আচলতে আপোনালোকে কেতিয়াবা দেখিছিল নেকি? যদি কোনোবাই দেখিছে ভূত কি বস্তু বা তেনেকুৱা কিবা শব্দ পাইছে, তেতিয়াহ'লে কমেণ্ট কৰিবচোন যদি কোনোবাই দেখিছে বা তেনেকুৱা কিবা প্ৰমাণ পাইছে, মই জানিব বিচাৰোঁ তাৰমানে। আৰু এতিয়া আহিলোঁ, এনেকৈ উঠিলোঁ ওপৰত,
তাতে গরু এটা দেখিছো, গরু এটাহে আছে, কিন্তু কার গরু নাজানো। কিন্তু যিখিনি জায়গা আসলে এই জায়গাখিনির কথাই কৈছিলো, ইয়াতে কিছু মানুষে তেনেকে কিবা মানে অল্প ভয়ঙ্কর টাইপের শব্দ শুনি পায়। মানে এতালেকে একো তেনেকে একো শব্দই শুনা নাই। কিন্তু 5 মিনিটমান হয়ে গেল আহা, কি হল তো নিজে বেলেগকে শব্দ দিলি যে, আজি বোলর এটা এনেকে থাকোতে থাকোতে হাহি উলাল, তার হাহি আছে সি। তো সি আকো মোক কই আছে বলে কেনকুয়া জায়গা আহিলো, ভূত চুত একুয়ে নাই। তো যার কারণে রাজীবুল প্রথমে ভয় খাই আসছিল, কিন্তু এটা সি অল্প মানে ফানি মুডত আহি গেল, একুয়ে নাই যেহেতু। কি করিম, এটা বরষুণও আহিব সাগে, মেঘে গিরগিরাই আছে পুরা। তো রাজীবুল কি করিম, ভূত বা নাই আর গরু ছাগলী আছে, গরু ছাগলী আছে অবশ্যই, কিন্তু বেলেগ একু নাই। এইবোর কথা আসলতে কি, যিজনে কৈছিলে তেনেকুৱা কথা যে মই কিবা শব্দ শুনিছোঁ, হয়তো সেইটো টাইমত কিবা এটা কিবা বেলেগ এটা তেনেকুৱা কিবা এটা শব্দ শুনিব পাৰে। তো যাক তেওঁ ভাবি ল'লে যে কিবা বেলেগ বস্তু বা ভূত প্ৰেত কিবা। তো এইবোৰ বস্তু আচলতে মই কি ভাবোঁ, আচলতে মই আজি অহাৰ ইয়াতে এটাই উদ্দেশ্য, তেনেকুৱা কথা একো নাই আচলতে। এতিয়া ভূত প্ৰেত বোলা বস্তুটো আছে, ময়ো বিশ্বাস কৰোঁ, কিন্তু তেনেকুৱা নহয় দিন দুপৰতে যে ক'ৰবাত ওলাই যাব, ক'ৰবাত কিবা হেৰি কৰিব, এইটো একদমেই মিছা কথা, মই নামানো। তো কথাটো হ'ল সেইবিলাক কথা বিশ্বাসো কৰিব নালাগে। তো আৰু এইবোৰ বিশ্বাস কৰা মানে কি, নিজকে বুৰ্ব খজোৱা মই ভাবোঁ। তো এইবোৰ একদমেই বিশ্বাস নকৰিব, দিনৰ ভাগত কোনো ভূত নাই, কোনো ভূত নোলায়। তো আৰু আগতে আছিলে, আজিৰ পৰা প্ৰায় 20-25 বছৰমান আগত তেনেকুৱা দিন এটা আছিলে, মানে য'তে ত'তে সন্ধিয়া হোৱাৰ লগে লগে ভূতৰ উৎপাত বাঢ়ি গৈছিল। তো আজিকালি কি হ'ল, তাৰমানে 5G জামানাটো, পুৰা 5G স্পীডত চলে, মানুহবিলাকো মানুহৰ সংখ্যা বাঢ়ি গ'ল, ঘৰৰ সংখ্যা বাঢ়ি গ'ল, যিখিনি যিবোৰ জেগাত তাৰমানে যিবোৰ এৰিয়াত ভূত আছিলে সেই এৰিয়াবিলাকত কি হ'ল, মানুহে ঘৰ বনাই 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 ভূতৰ জেগা নাইকিয়া কৰি দিলে। এতিয়া আমাৰ সমাজত আচলতে এইবোৰ বস্তু লাহে লাহে নাইকিয়া হৈ গ'ল। তো ভূত প্ৰেত এইবোৰ বস্তু ভয় কৰিব নালাগে, নিজৰ মতে বিন্দাছ থাকক, কাম বন কৰক, হেপি থাকক, নে কি ৰাজীৱ? তো 10 মিনিটৰ বেছি হৈ গ'ল ইয়াত অহা। তো এতিয়ালৈকে না কিবা শব্দ শুনিছোঁ, না কিবা দেখি পালোঁ, আমি একোৱে নাই, ভূত প্ৰেত একোৱে নাই। আৰু মোৰ কথাটো মানে কি, মইতো এইবোৰ বস্তু বিশ্বাস যদিও কৰোঁ, কিন্তু মই খাতিৰ নকৰোঁ, মই ভূত চুত একোৱে ভয় নকৰোঁ এইবিলাক। ৰাতি আজিতো মই দিনত আহিছোঁ, হয়তো আপোনালোকে ভাবিব পাৰে যে দিনত গৈছানো কি দেখা পাবি। ৰাতিও যদি হয়, কোনোবাই যদি চেলেঞ্জ দিয়ে মোক ৰাতি 12টা বা 2টা বজাত আহিব লাগিব ইয়াত, মই সেই কামটো কৰিব পাৰিম, ৰাতি 2টাতো আহি দিম ইয়াতে। তাৰমানে কাৰণ কি, মই ভয় নকৰোঁ এইবিলাক বস্তু। তো সেয়ে কথা। তো এতিয়া কথাটো হ'ল কি, কথাটো কি, কথাটো মানে বৰষুণ আহিব, তো ঘৰত যাব লাগিব এতিয়া। তাৰমানে দিনটো বহুত বেয়া হৈ গ'ল, বেয়া বৰষুণ আহিব। তো যা, বৰষুণ অহাৰ আগে আগে ইয়াৰ পৰা আমি পলাব লাগিব। তো কথাটো হ'ল, ভিডিঅ'টো ইয়াতে এণ্ড কৰি আছোঁ, আৰু কোনো আপোনালোকে বেয়া নাপাব, বেয়াকে নল'ব, ভিডিঅ'টো জাষ্ট এনে এটা চেলেঞ্জিং টাইপত ভিডিঅ'টো বনালোঁ। তো যিয়ে নহওক বাৰু, যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক এটা কৰিব, কমেণ্ট এটা কৰিব, আৰু প্ৰেছাৰ ইয়াৰ কাৰণে যিহেতু বহুত ভয় খাই আছিলে, এতিয়া নাই সি, আৰু তাই সি আহিবও বিচৰা নাছিলে, মই ক'লোঁ যে মই আছোঁ ভাই, বল না মোৰ লগত বল। তো যাৰ কাৰণে সি আহিছে লগত। তো কথাটো হ'ল, লগ পাম বেলেগ এটা ভিডিঅ'ত, আজিলৈ ইমানেই, ধন্যবাদ।